নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে চাই আছা স্কুল অফ নলেজ নামৰ ইউটিউব চেনেল আজি আমি আলোচনা কৰিম আমাৰ বিদ্যালয়ৰ দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ প্ৰথম সাময়িক মূল্যায়নৰ অসমীয়াৰ পেপাৰখনৰ আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক নিশ্চিতভাৱে সহায় কৰিব গতিকে যদিহে তোমালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিবা যদি তোমালোকে কিবা বস্তু বুজি নোপোৱা কমেণ্ট বক্সত সুধিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীসকলৰ সৈতেও ভিডিঅ'টো শ্বেয়াৰ কৰিবা গতিকে আহা এতিয়া আমি এই প্ৰশ্ন কাকতখনৰ সমাধান কৰোঁ ইয়াৰে কুৱেশ্যন নাম্বাৰ ওৱানত তলত উল্লেখ কৰা যিকোনো এটি কবিতাৰ কবিজনৰ নাম উল্লেখ কৰি প্ৰথম ছয়হাৰি মুখস্থ লিখিবলৈ দিয়া হৈছিল আৰু ইয়াতে ক নাম্বাৰ দিছে তেজৰে কমলাপতি নামৰ কবিতাটো ইয়াৰ উত্তৰ হ'ব তেজৰে কমলাপতি তেজৰে কমলাপতি পৰভাতে নিন্দ তেৰী চান্দ মুখ পেশ উথৰে গোবিন্দ ৰয়নী বিদুৰ দিশ থবলী বৰণ তিমিৰ ফেৰীয়া বাজ ৰবিৰ কিৰণ শতপত্ৰ বিকশিত ভ্ৰমৰ উৰাই বজ্ৰবধূ দধিমঠে টুৱা গুণ গাই আৰু এই বৰগীতটিৰ ৰচক হৈছে শ্ৰী শ্ৰী মাধৱদেৱ ইয়াৰ পিছত শ নম্বৰত জনমভূমি কবিতাটো লিখিবলৈ দিয়া হৈছে উত্তৰ হ'ব জনমভূমি মেলিল প্ৰথম চকু তমাৰ কলাতে আই জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তমাৰ কলাতে শুই জীৱনৰ শেষ সন্ধিয়াত এই কবিতাটোৰ কবি হৈছে নলেনীবালা দেৱী ইয়াৰ পিছত কুৱেশ্যন নম্বৰটোত চমুতৰ লিখিবলৈ দিয়া হৈছিল যিকোনো পাস্তাৰ মই তোমালোকক ইয়াতে গোটেইকেইটা প্ৰশ্নৰ উত্তৰবোৰ জনাই দিম ইয়াৰে ক নাম্বাৰত দিছে বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম কি উত্তৰ হ'ব বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনাৰ নাম হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ কুৱেশ্যন নাম্বাৰ শত দিছে টিমিৰ ফেৰীয়া কি বাজ হয় উত্তৰ হ'ব তিমিৰ ফেৰীয়া বাজ ৰবিৰ কিৰণ হয় কুৱেশ্যন নাম্বাৰ গ ছোৱালীজনীক আন আন সম্পত্তিৰ লগতে আৰু কি দিয়া হৈছিল উত্তৰ হ'ব ছোৱালীজনীক আন আন সম্পত্তিৰ লগতে এখন কালিকা লগা বন কৰা পাটৰ কাপোৰ দিয়া হৈছিল কুৱেশ্যন নম্বৰ ঘ এ বি আই এল এ চিৰ সম্পূৰ্ণ নামটো ইংৰাজীত লিখা উত্তৰ হ'ব এ বি আই এল এ চিৰ সম্পূৰ্ণ নামটো ইংৰাজীত হ'ল আনন্দৰাম বৰুৱা ইনষ্টিটিউট অৱ লেংগুৱেজ আৰ্ট এণ্ড কালচাৰ আছাম কুৱেশ্যন নম্বৰ ঊন আনন্দৰাম বৰুৱাৰ পিতৃ মাতৃৰ নাম কি উত্তৰ হ'ব তেওঁৰ পিতৃৰ নাম গৰ্গৰাম বৰুৱা আৰু মাতৃৰ নাম দুৰ্লেভেশ্বৰী বৰুৱানী কুৱেশ্যন নম্বৰ প্ৰথম চ কবিয়ে হিমালয় পৰ্বতৰ ক'ত আৰু কি হৈ ৰ'ব বুলি কৈছে উত্তৰ হ'ব কবিয়ে হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ মানসী বিলত ফুল হৈ ৰ'ব বুলি কৈছে ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ থ্ৰীত তলত উল্লেখ কৰা শব্দবোৰৰ মাজৰ পৰা যিকোনো পাঁচটাৰ শব্দাৰ্থ লিখিবলৈ দিয়া হৈছিল আৰু ইয়াৰ উত্তৰ হ'ব ইয়াতে প্ৰথমতে দিয়া আছে কমলাপতি ইয়াৰ অৰ্থ হৈছে শ্ৰীকৃষ্ণ ৰয়নী ইয়াৰ অৰ্থ হৈছে ৰজনী বা নিশা চহকী ইয়াৰ অৰ্থ হৈছে ধনী মৰম ইয়াৰ অৰ্থ হৈছে চেনে পখী ইয়াৰ অৰ্থ হৈছে চৰাই বেণু ইয়াৰ অৰ্থ হৈছে বাঁহী আৰু তিমিৰ ইয়াৰ অৰ্থ হৈছে আন্ধাৰ ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফ'ৰত তলত উল্লেখ কৰা শব্দবোৰৰ মাজৰ পৰা যিকোনো চাৰিটাৰ বিপৰীতাৰ্থক শব্দ লিখিবলৈ দিয়া হৈছিল আৰু ইয়াৰে প্ৰথমতে দিয়া আছে ৰাতি ৰাতিৰ বিপৰীতাৰ্থক শব্দ হ'ব দিন তাৰপিছত দিয়া আছে চাহ চাহৰ বিপৰীতাৰ্থ শব্দ হৈছে পোহৰ তাৰপিছত দিয়া আছে শেষ শেষৰ বিপৰীতাৰ্থক শব্দ হৈছে আৰম্ভ তাৰপিছত দিয়া আছে দুখীয়া দুখীয়াৰ বিপৰীতাৰ্থ শব্দ হৈছে ধনী তাৰপিছত দিয়া আছে ওখ ওখৰ বিপৰীতাৰ্থ শব্দ হৈছে চাপৰ আৰু তাৰপিছত দিয়া আছে জনম জনমৰ বিপৰীতাৰ্থ শব্দ হৈছে মৃত্যু ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফাইভত তলত উল্লেখ কৰা যিকোনো শব্দ তিনিটাৰে বাক্য ৰচনা কৰিবলৈ দিয়া হৈছে আৰু ইয়াৰে প্ৰথমতে দিয়া হৈছে বিমুখ বিমুখেৰে বাক্য ৰচনা কৰিলে হ'ব কোনোবাই ইমান উৎসাহেৰে কামটো কৰিবলৈ দিলে তেওঁক বিমুখ কৰাটো উচিত নহয় তাৰপিছত দিয়া আছে ধুনীয়া ধুনীয়াৰে বাক্য ৰচনা কৰিলে হ'ব গোলাপজোপা ৰোৱাৰে পৰা গোটেই ফুলনিখন ধুনীয়া হৈ পৰিল তাৰপিছত দিয়া আছে চহকী চহকীৰে বাক্য ৰচনা কৰিলে হ'ব কিছুমান চহকী মানুহে দুখীয়াৰ দুখ অনুভৱ কৰিব নোৱাৰে তাৰপিছত দিয়া আছে পণ্ডিত পণ্ডিতেৰে বাক্য ৰচনা কৰিলে হ'ব আনন্দৰাম বৰুৱা অসমৰ এগৰাকী পণ্ডিত ব্যক্তি আছিল ইয়াৰ পিছত দিয়া আছে চেষ্টা চেষ্টাৰে বাক্য ৰচনা কৰিলে হ'ব ভাৰতীয়ে অশেষ চেষ্টাৰ মূৰত কোনোমতে পৰীক্ষাত উত্তীৰ্ণ হ'ল তাৰপিছত দিয়া আছে চিৰদিন চিৰদিনেৰে বাক্য ৰচনা কৰিলে হ'ব মানুহজনে অৱশেষত চিৰদিনৰ বাবে বিদায় ল'লে ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ ছিক্সত এটা শব্দ প্ৰকাশ কৰিবলৈ দিছে আৰু ইয়াৰে ক নাম্বাৰত দিছে গৰু বন্ধা ঠাই উত্তৰ হ'ব গোহালি খ নাম্বাৰত দিছে যিজন সকলোৰে মাজত প্ৰিয় উত্তৰ হ'ব লোকপ্ৰিয় আৰু গ নাম্বাৰত দিছে যিয়ে ৰাতি নেদেখে উত্তৰ হ'ব কুকুৰীকণা তাৰপিছত কুৱেশ্যন নাম্বাৰ ছেভেনত কংসৰ লগত কংখ মিলাই লিখিবলৈ দিছে আৰু ইয়াৰে প্ৰথমতে দিছে পক্ষী পক্ষী হ'লে হ'ব চৰাই টিং টিং হ'লে হ'ব পৰ্বতৰ আগ বা অশুভ আগ সোণোৱালী সোণোৱালী হ'লে হ'ব সোণবৰণীয়া তাৰপিছত দিছে মৰম মৰম হ'লে হ'ব চেনে শীতলী শীতলী হ'লে হ'ব শীতল বা চেঁচা ইয়াৰ পিছত কুৱেশ্যন নম্বৰ এইটত সুধিছে সমাপিকা ক্ৰিয়া আৰু অসমাপিকা ক্ৰিয়া কাক বোলে এটাকৈ উদাহৰণ দিয়া ইয়াৰ যদি প্ৰথমতে আমি সমাপিকা ক্ৰিয়াৰ বিষয়ে চাওঁ যি ক্ৰিয়াই বাক্য সম্পূৰ্ণ কৰে তাক সমাপিকা ক্ৰিয়া বোলে যেনে জীয়েক জোৱায়েকে কাপোৰখন সযত্নে ৰাখিলে অসমাপিকা ক্ৰিয়া হৈছে যি ক্ৰিয়াই বাক্যৰ অৰ্থ সম্পূৰ্ণ কৰিব নোৱাৰে সেই ক্ৰিয়াক অসমাপিকা ক্ৰিয়া বোলে যেনে তাই আহি পোৱাৰ আগতে শিল বৰষুণ আহিল ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ নাইনত তলত দিয়া যিকোনো এটা বিষয়ৰ ওপৰত চমুকৈ লিখিবলৈ দিছে মই ইয়াত তোমালোকক তিনিওটা বিষয়ৰ বিষয়ে লিখি দিম তোমালোকে ভালদৰে চাই যাবা আৰু ইয়াৰে ক নাম্বাৰত দিছে বিহুৰ বিষয়ে লিখিবলৈ উত্তৰ হ'ব বিহু অসমৰ এক কৃষিভিত্তিক জাতীয় উৎসৱ বিহু মূলতঃ তিনিটা বহাগ বা ৰঙালী বিহু কাতি বা কঙালী বিহু আৰু মাঘ বা ভোগালী বিহু তিনিটা বিহুৰে বিশেষত্ব সুকীয়া সুকীয়া বহাগ বিহু চ'তৰ সংক্ৰান্তিৰ পৰা আৰম্ভ হৈ বহাগৰ ছয় দিনলৈ মুঠ সাতদিন পালন কৰা হয় এই বিহুক প্ৰত্যেক দিনতে সুকীয়াকৈ নামকৰণ কৰা হৈছে সেয়া হ'ল গৰু বিহু মানুহ বিহু গোসাঁই বিহু তাঁতৰ বিহু নাঙলৰ বিহু জীয়ৰী বা চেনেহী বিহু আৰু চেৰা বিহু এই সাতটা বিহুকে অসমীয়াৰ সাত বিহু বুলি জনা যায় এই বিহুত ডেকা গাভৰুৱে লগ হৈ ঘৰে ঘৰে গৈ বিহু গাই আনন্দ উল্লাস কৰে মুঠৰ ওপৰত ৰঙালীৰ ৰং চাৰিওফালে বিয়পি পৰে আহিন আৰু কাতি মাহৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয় এই সময়ত ভঁৰালত ধান প্ৰায় শেষ হয় আৰু ধান চপাবলৈ যথেষ্ট সময় থাকে অভাৱ অনাটনেৰে ভৰা এই সময়ত কাতি বিহু উদযাপিত হোৱাৰ বাবে ইয়াক কঙালী বিহু বুলিও কোৱা হয় এই বিহুত অসমীয়া মানুহে ঘৰে ঘৰে তুলসী পুলি ৰুই সন্ধিয়া তুলসীৰ গুৰিত চাকি জ্বলাই প্ৰাৰ্থনা কৰে তদুপৰি ঘৰৰ চোতালৰ চাৰিওফালে আৰু খেতিপথাৰত শস্যৰ মংগল কামনা কৰি লখিমী আদৰিবলৈ চাকি জ্বলায় অসমৰ কোনো কোনো ঠাইত কাতি বিহুত আকাশবন্তিও জ্বলোৱা হয় আনহাতে পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনটোক মাঘ বিহু হিচাপে পালন কৰা হয় বিহুৰ আগৰ দিনটোক উৰুকা বোলে এই বিহু পালনৰ আগে আগে ধান খেতি চপাই ভঁৰাল ভৰাই ৰখা হয় এই সময়ত অসমৰ সকলো মানুহৰ ঘৰতে খোৱা লোৱাৰ নাটনি নাথাকে একেবাৰে দৰিদ্ৰ ঘৰ হ'লেও এসাঁজ আনন্দ কৰি খোৱাৰ সম্বল থাকে সেইকাৰণে এই বিহুক ভোগালী বিহু বুলিও কোৱা হয় এনেদৰে উলহ মালহেৰে বিহুৰ উদযাপন কৰা হয় ইয়াৰ পিছত শ নম্বৰত বানপানীৰ বিষয়ে লিখিবলৈ দিছে উত্তৰ হ'ব বানপানীৰ সমস্যা অসমৰ এক জ্বলন্ত সমস্যা প্ৰত্যেক বছৰে ইয়াৰ ফলত বিস্তৰ ক্ষতিসাধন হয় অসমত বাৰ্ষিক বানপানীৰ সৃষ্টি হৈছে প্ৰাকৃতিক আৰু নিগষ্ঠীয় কাৰকৰ সমন্বয়ৰ ফল ইয়াৰ প্ৰধান ট্ৰিগাৰ হ'ল বাৰিষা যাৰ বৈশিষ্ট্য হৈছে প্ৰচণ্ড বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ নদী আৰু ইয়াৰ উপনয়সমূহ ক্ষমতাৰ বাহিৰত ফুলি উঠে হিমালয়ৰ ওচৰত থকাৰ বাবে আৰু বৰফ আৰু হিমবাহৰ গলিত পানীৰ পৰিমাণ বৃদ্ধি পায় ইয়াৰ উপৰিও বনাঞ্চল ধ্বংস আৰু অনুচিত ভূমি ব্যৱহাৰৰ প্ৰথাই পানীৰ প্ৰাকৃতিক প্ৰৱাহত ব্যাঘাত জন্মায় যাৰ ফলত সমস্যাটো আৰু বেছিয়ে ভয়াৱহ হৈ পৰে ইয়াৰ ফলত বানপানীৰ প্ৰৱণ অঞ্চলত বাস কৰা সম্প্ৰদায়সমূহে স্থান চুটি সম্পত্তি হেৰুওৱা আৰু দৈনন্দিন জীৱনত ব্যাঘাতৰ সন্মুখীন হয় ক্ষতিৰ ফলত পদ দলং বিদ্যালয় চিকিৎসালয়কে ধৰি আন্তঃগাঁথনিলৈকে বিস্তৃত হৈ অৰ্থনৈতিক বিপৰ্যয়ৰ সৃষ্টি কৰে শস্য ক্ষয় আৰু মাটি খহনীয়াৰ বাবে অসমৰ অৰ্থনীতিৰ মেৰুদণ্ড কৃষি ব্যাপকভাৱে প্ৰভাৱিত হৈছে বন্যপ্ৰাণীৰ বাসস্থানতো বানপানীয়ে প্ৰভাৱ পেলাই এক শিং থকা গড়ৰ দৰে প্ৰজাতিৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে আৰু অঞ্চলটোৰ জৈৱ বৈচিত্ৰৰ ওপৰত প্ৰভাৱ পেলাইছে অসমৰ বহু বৰ্ষজীৱী বানপানীৰ সমস্যা মোকাবিলা কৰিবলৈ বহুমুখী পদ্ধতিৰ প্ৰয়োজন ইয়াৰ লগত বহনক্ষম উন্নয়ন পৰিৱেশতন্ত্ৰ ভিত্তিক সমাধান আৰু শক্তিশালী আন্তঃগাঁথনিৰ সংমিশ্ৰণ জড়িত হৈ থাকে পৰিৱৰ্তিত জলবায়ুৰ আৰ্হিক বিবেচনা কৰা অভিযোজিত ব্যৱস্থাসমূহ অতি গুৰুত্বপূৰ্ণ ব্ৰহ্মপুত্ৰৰ জলাশয় অসমৰ সীমাৰ বাহিৰলৈ বিস্তৃত হোৱাৰ পৰিপ্ৰেক্ষিতত আন্তঃৰাষ্ট্ৰীয় সহযোগিতাই মূল্যৱান বিশেষজ্ঞতা আৰু সম্পদ প্ৰদান কৰিব পাৰে অসমৰ বানপানীৰ সমস্যা এটা প্ৰত্যাহ্বানমূলক বিষয় যাৰ বাবে তৎকালীন মনোযোগ আৰু বহনক্ষম সমাধানৰ দিশেৰে অসমে আগবাঢ়িব লাগিব ইয়াৰ পিছত কুৱেশ্যন নম্বৰ গোট তোমাৰ বিদ্যালয়ৰ বিষয়ে লিখিবলৈ দিছে আৰু ইয়াত তোমালোকক মই আৰ্হি হিচাপে আমাৰ বিদ্যালয়খনৰ বিষয়ে লিখিয়ে দেখুৱাইছোঁ উত্তৰ হ'ব আমাৰ বিদ্যালয়খনৰ নাম নমাতী বিদ্যালয় আমাৰ বিদ্যালয়খন নলবাৰী চহৰৰ পৰা প্ৰায় ছয় কিলোমিটাৰ দূৰত্বত নমাটি গাঁৱত অৱস্থিত আমাৰ বিদ্যালয়খনত প্ৰায় দুশৰো অধিক ছাত্ৰ ছাত্ৰী তেৰজন শিক্ষক শিক্ষয়িত্ৰী আৰু চাৰিগৰাকী মধ্যাহ্ন প্ৰজন্মৰ সহায়িকা আছে আমাৰ বিদ্যালয়খনত মুঠ নটা শ্ৰেণীকথা এটা ছাৰ বাইদেউসকলে বহা কথা এটা ৰান্ধনীশাল আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে সুকীয়া সুকীয়া শৌচাগাৰ আৰু প্ৰস্ৰাৱগাৰ আছে বিদ্যালয়খনৰ সকলোবোৰ শ্ৰেণীকথাই কংক্ৰিটেৰে নিৰ্মিত আমাৰ বিদ্যালয়ৰ সন্মুখতে দুখন ফুলনি বাগিচা আছে য'ত আমি সকলোৱে ফুলৰ চোৱা চিতা কৰোঁ এই কাৰ্যত আমাক ছাৰ বাইদেউসকলোৱে সহযোগ কৰে আৰু আমাক অনুপ্ৰেৰণা দিয়ে এনেকুৱা এখন বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিবলৈ পাই আমি নথৈ আনন্দিত এইখিনি লিখিলেই হ'ব তোমালোকৰ বিদ্যালয়খনৰ বিষয়ে তোমালোকেও এনেদৰে লিখিবৰ কাৰণে চেষ্টা কৰিবা ইমানখিনিয়ে আমাৰ পঞ্চাছ নম্বৰীয়া প্ৰশ্নকাকতখনৰ প্ৰশ্ন উত্তৰ আছিল তোমালোক সকলোৱে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে ইমান মনোযোগেৰে চাই থকাৰ বাবে ধন্যবাদ জনালোঁ